নমস্কাৰ বহুম পোল্ট্ৰি ফাৰ্মৰ পৰা মই সকলোকে স্বাগতম জনালোঁ। এইটো হাৰিয়াৰ মুৰ্গী হয়, এইটোৰ বয়স 4 মাহ হৈছে। যদি কাকবা যদি লাগে এই 4 মাহ বয়স হোৱা হাৰিয়াৰ মুৰ্গীটো কিনিব আইখিনি লৈ যাব পাৰিব। এইটো মই নাম্বাৰটো দিছোঁ স্ক্ৰীনত, আপোনালোকে যদি কাৰোবাক ইণ্টাৰেষ্টেড আছে হাৰিয়াৰ মুৰ্গী পুহিবৰ কাৰণে এইটোত নাম্বাৰত মোক হোৱাটছআপত মেছেজ কৰক অথবা মোক কল কৰক। নাম্বাৰটো হৈছে 7896129509। আপোনালোকক কাৰোবাক যদি লাগে মোক এইটো নাম্বাৰত ফোন মাৰক, নহ'লে হোৱাটছআপত মেছেজ কৰক। দামটো যদি আপোনালোকক মিলা হেন পায় তেতিয়া লৈ যাব পাৰিব। হাৰিয়াৰ মুৰ্গীৰ স্পেচিয়েলিটি আপোনালোকে হয়তো গমেই পায় এইটো কিহৰ কাৰণে হাৰিয়াৰ মুৰ্গীটো বিখ্যাত ভাল। এই মুৰ্গীটো 250-300টাৰ ভিতৰত কণী পাৰে। 4-4 মাহ বয়স মানতে এতিয়া কণীটো আৰম্ভ কৰিব পাৰে। এতিয়ালৈতো কণী পাৰা নাই, পাৰিব। যদি আপোনালোকক যদি কাকবা লাগে তেতিয়া এইটো লৈ যাব পাৰিব। এইটোৰ ব্ৰিডিঙৰ এতিয়া ইমান টেনশ্যন নাই, আৰু যদি লাগে মোক যোগাযোগ কৰক, এইটো নম্বৰত কল কৰক নহ'লে অথবা হোৱাটছআপ কৰক। থেংক ইউ। আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়া আপোনালোকে মোৰ ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব পাৰিব নালাগে, আৰু কমেণ্টো কৰক, আৰু লগতে মোৰ ভিডিঅ'টো বেল আইকনটো টিপি দিলেও আশা কৰিছোঁ আপোনালোকে ফাৰ্মিঙত আগবাঢ়ি যাওক। থেংক ইউ।